প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিৰে বনাব পৰা আমলখি আচাৰৰ ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। আচাৰ তৈয়াৰ কৰিবলৈ মই ইয়াত 1 কেজি আমলখি ব্যৱহাৰ কৰিছোঁ। আপোনালোকে আমলখিৰ পৰিমাণটো অলপ কম বেছিকৈ ল'ব পাৰে। প্ৰথমে আমি আমলখিখিনি সিজাই ল'ম। তাৰ কাৰণে মই প্ৰেছাৰ কুকাৰতে অলপমান পানী গৰম হ'বলৈ দি থৈছোঁ, বা কেৰাহীও ল'ব পাৰে। এতিয়া পানীখিনি ভালদৰে গৰম হ'ল। এতিয়া মই ইয়াতে ধুই লোৱা আমলখিখিনি দি দিলোঁ, আৰু আমলখিখিনি এতিয়া আমি অলপ সিজাই ল'ম। বহুত বেছি সিজাই পেলাবও নালাগে, কিন্তু অকণমান কোমল হৈ যোৱালৈকে আমি আমলখিখিনি উতলাব লাগিব। গেছৰ ফ্লেমটো হাই কৰিয়ে ৰাখিছোঁ, আৰু অলপ নিমখ দি দিছোঁ। এয়া ডাঙৰ চামুচেৰে 2 চামুচ দিছোঁ। আপোনালোকে আমলখিৰ পৰিমাণ চাই নিজৰ হিচাপত দি ল'ব। এতিয়া এনেদৰে আমলখিখিনি মই সিজাই ল'ম। প্ৰায় 10-15 মিনিটমান সময় লাগিব। ঢাকনি এখন লগাই দিছোঁ যাতে সোনকালে সিজি উঠে, আৰু মাজে মাজে অলপ লৰাই দিব। এয়া মোৰ আমলখিখিনি ভালদৰে সিজাই লোৱা হৈ গ'ল। দেখিছে ইয়াৰ কালাৰটো চেঞ্জ হৈ পৰিছে, আৰু অকণমান এনেধৰণে ফাটি ফাটি যোৱা নিচিনা হৈ যায়। তেতিয়াই গম পাব যে ভালকৈ সিজিলে। ইয়াতকৈ আৰু সিজাই থাকিব নালাগে, কাৰণ বেছিকৈ সিজি গ'লেও আচাৰ তৈয়াৰ কৰিবলৈ অলপ বেয়া হ'ব। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ, আৰু আমলখিকেইটা এনেদৰে ফুটা থকা খৰাহী এটালৈ উলিয়াই লৈছোঁ। অকণমান ঠাণ্ডা হ'বলৈ দিম 5-10 মিনিট। তাৰপিছতে আমি আমলখিখিনি কাটি ল'ম। এয়া আমলখিখিনি ঠাণ্ডা হোৱাৰ পিছত এতিয়া মই সৰু টুকুৰা কৰি লৈছোঁ। কটাৰী বা চুৰি সহায়েৰেও সৰু সৰু টুকুৰা কৰি ল'ব পাৰে, বা হাতেৰেও এইদৰে এৰুৱাই ল'ব পাৰে। এনেকৈ অকণমান পিটিকি দিলেই সহজতে এৰাই যায়। এয়া মন কৰিছেই। মই এনেদৰে গোটেই আমলখিখিনি এতিয়া এটা জোখত টুকুৰা কৰি লৈছোঁ। এয়া মোৰ গোটেইখিনি আমলখি টুকুৰা কৰি লোৱা হৈ গ'ল, আৰু গোটেইখিনি পেলাই দিছোঁ। এতিয়া এখন চালনীলে এনেদৰে আমলখিখিনি মেলি দিছোঁ, আৰু এটা ৰ'দত শুকুৱাই ল'ম, যাতে ইয়াৰ সেমেকা ভাৱটো অকণমানো নাথাকে, সেইটো মন কৰিব। তাতকৈ বেছি শুকুৱাই থাকিবও নালাগে। জোখতকৈ বেছিকৈ শুকুৱাই পেলালে আচাৰবোৰ টান টান হ'ব। এয়া আমলখিখিনি এটা ৰ'দত শুকুৱাই ল'লোঁ। আমলখিখিনিৰ গাত যাতে অকণো সেমেকা ভাৱ নাথাকে, সেইটো মন কৰিব। এইদৰে আপোনালোকে চেক কৰি ল'ব পাৰে। মন কৰিছে ইয়াৰ পৰা অকণো পানী ওলোৱা নাই। এইখিনি ভালদৰে শুকালে। ইয়াতকৈ আৰু শুকুৱাই থাকিব নালাগে। এবাৰ চাই লওঁ আহক মছলাখিনি কি কি লাগিব। মছলাৰ ভিতৰত ইয়াত মই ডাঙৰ চামুচেৰে আধা চামুচ ক'লা জিৰা, এচামুচ বগা জিৰা, এচামুচ গোটা ধনিয়া, এচামুচ আজৱাইন, আধা চামুচ মেথি গুটি লৈছোঁ। গোটা মছলাখিনি আপোনালোকে কম বেছি পৰিমাণে ব্যৱহাৰ কৰিব পাৰে, কিন্তু এইকেইবিধ দিলে আচাৰৰ টেষ্টটো ভাল হয়। আৰু লগতে দিছোঁ এয়া নিজৰ জোখমতে শুকান জলকীয়া। জ্বলা যিমান খায় সেইটো হিচাপত আপোনালোকে জলকীয়া পৰিমাণ লৈ ল'ব। আৰু যদি শুকান জলকীয়া দিব নিবিচাৰে, তেনেহ'লে আপোনালোকে কেঁচা জলকীয়াও ব্যৱহাৰ কৰিব পাৰে। আমলখিখিনি শুকুৱাওঁতেই জলকীয়াখিনিও টুকুৰা কৰি ৰ'দত শুকুৱাই ল'ব। এইফালে মই কেৰাহী এখন পাতি থৈছোঁ। কেৰাহী গৰম হোৱাত ইয়াতে গোটা মছলাখিনি দি দিছোঁ। গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিব, আৰু কম জুইতে 2 মিনিটমানৰ কাৰণে মছলাখিনি এতিয়া আমি ভাজি ল'ম। মাজে মাজে এইদৰে লৰাই থাকিব। মছলাৰ সেমেকা ভাৱটো নোহোৱা হোৱালৈকে ভাজিলেই হ'ব। তেতিয়া ইয়াৰ গোন্ধটোও ভাল হয়, লগতে খুন্দিবলৈও ভাল হয়। কিন্তু ইয়াতকৈ বেছি ভাজিও নাথাকিব, একেবাৰে কোলা কৰি পেলালে তিতা হ'ব। এয়া মোৰ ভাজি লোৱা হৈ গ'ল। এতিয়া মই প্লেট এখনলৈ উলিয়াই লৈছোঁ। অকণমান ঠাণ্ডা হোৱাৰ পিছত মিক্সিতে খুন্দি লৈছোঁ, বা খুন্দনাটোক খুন্দি ল'ব পাৰে। যিহেতু আচাৰৰ মছলাখিনি বৰ বেছি মিহি কৰিব নালাগে, অকণমান এই ধৰণৰ খহটা হৈ থাকিলে বেছি ভাল হয়। এই আচাৰৰ মছলাবিধ সৰহকৈ বনাই এয়াৰটাইট কণ্টেইনাৰত ভৰাই থৈ পিছত আচাৰ তৈয়াৰ কৰোঁতে আকৌ ব্যৱহাৰ কৰিব পাৰে। এতিয়া আমি আচাৰখিনি তৈয়াৰ কৰিম। তাৰ কাৰণে কেৰাহী এখন পাতি থৈছোঁ। কেৰাহী গৰম হোৱাত ইয়াতে মই জোখমতে মিঠাতেল দিলোঁ। আমলখিৰ পৰিমাণ যিমান লয় সেইটো হিচাপত তেলৰ পৰিমাণটো লৈ ল'ব। যিহেতু আচাৰত অকণমান সৰহকৈ তেল লাগে, তেতিয়াহে আচাৰখিনি ভাল হৈ থাকিব। আৰু যদি আপোনালোকে ভিনেগাৰ ব্যৱহাৰ নকৰে, তেনেহ'লে ইয়াতকৈও অকণমান বেছিকৈ তেল দিব। কাৰণ ভিনেগাৰ ব্যৱহাৰ নকৰিলে আচাৰখিনি যাতে তেলতে ডুব গৈ থাকে, সেইটো মন কৰিব। তেতিয়া সোনকালে বেয়া নহয়। কিন্তু যদি ভিনেগাৰ ব্যৱহাৰ কৰে, তেনেহ'লে অলপ কমকৈ দিলেও হ'ব। এতিয়া তেলখিনি ভালকৈ গৰম কৰি ল'ম, কিন্তু ধোঁৱা ওলোৱাকৈ গৰম কৰিব নালাগে। তেলখিনি অলপ গৰম হোৱাৰ পিছত ইয়াত মই ডাঙৰ চামুচেৰে এচামুচ চেনি দিছোঁ। তেতিয়া আচাৰৰ টেষ্টটো ভাল হয়, লগতে কালাৰটোও ধুনীয়া হয়। এতিয়া চেনিখিনি অকণমান ৰঙচুৱা হ'বলৈ দিম।
এয়া দেখিছে অকণমান ওপৰলৈ উঠি অহা নিচিনা হৈ যায় তেতিয়াই আপোনালোকে ইয়াতে ৰ'দৰ পৰা আনি থোৱা আমলখিখিনি দি দিব আৰু গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিব এইখিনি সময়ত হেতা চামুচ দিয়ে ব্যৱহাৰ নকৰে সকলোখিনি যাতে শুকান হয় হেতু মন কৰিব তাত যাতে অকণমানো পানী লাগি নাথাকে এইখিনি সময়তে জোখমতে হালধি গুৰি দি ল'ব ইয়াত মই ডাঙৰ চামুচেৰে এচামুচ ব্যৱহাৰ কৰিছোঁ লগতে সোৱাদ অনুসৰি নিমখো দি লৈছোঁ নিমখ দিওঁতে অকণমান চাই চিতি দিব যিহেতু আমি আমলখিখিনি সিজাওতেও নিমখ দি থৈছিলোঁ এয়া গোটেইখিনি ভালদৰে এবাৰ লৰাই লৈছোঁ কিন্তু লৰাওতেও সাৱধান হ'ব যিহেতু তেলত দিয়াৰ পিছত বহুত বেছি কোমল হৈ যায় সেইবাবে খুব লাহে লাহে আলসুৱাকৈ লৰাব 1 মিনিটমান কম জুইত এনেদৰে ভাজি লোৱাৰ পিছত ইয়াত মই মছলাখিনি যোগ কৰি দিছোঁ আৰু মছলাখিনি দিয়াৰ পিছতো ভালদৰে এবাৰ লৰাই লৈছোঁ এনেদৰে তেলতে যদি আচাৰখিনি 2-3 মিনিটমান কম জুইত ভাজি দিয়ে তেতিয়া সেই আচাৰখিনি বহুত বেছি কোমল হয় ৰংটোৰ বাবে সৰু চামুচেৰে এচামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ এটো একেবাৰে অপচনেল হয় আপোনালোকে নিদিবও পাৰে যেহেতু শুকান জলকীয়া দিয়াই আছে সেইবাবে জ্বলা হ'বই গোটেইখিনি এবাৰ লৰাই দিছোঁ ভালকৈ আৰু এয়া মোৰ কম জুইত 2-3 মিনিটমান ভাজি লোৱা হৈ গ'ল ইয়াতকৈ আৰু ভাজি থাকিব নালাগে এতিয়া একেবাৰে শেষত ডাঙৰ চামুচেৰে 4 চামুচ ভিনেগাৰ যোগ কৰিছোঁ হোৱাইট ভিনেগাৰ তেতিয়া আচাৰখিনি বহু দিনলৈ ভাল হৈ থাকিব আৰু ভিনেগাৰখিনি দিয়াৰ পিছতো কেই ছেকেণ্ডমানৰ কাৰণে এয়া উতলাই লৈ মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু এতিয়া সম্পূৰ্ণৰূপে ঠাণ্ডা হ'বলৈ দিম কেৰাহীতে নথৈ মই এটা শুকান কাচৰ বাতিলে আচাৰখিনি উলিয়াই লৈছোঁ সম্পূৰ্ণকৈ ঠাণ্ডা হোৱাৰ পিছতহে বৈয়ামলৈ ভৰাই ল'ম আপোনালোকেও আচাৰ যিটো পাত্ৰত ৰাখিব পাত্ৰটো ভালকৈ ধুই ৰ'দত শুকুৱাই ল'ব যাতে তাত অকণো পানী লাগি নাথাকে আৰু মাজে মাজে ৰ'দত দি থাকিব বটলৰ পৰা আচাৰ উলিয়াওতেও শুকান চামুচহে ব্যৱহাৰ কৰিব তেতিয়া এই আচাৰ বছৰ ধৰি খাই থাকিব পাৰিব অলপো বেয়া নহয় আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব যিসকলে চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ